ব্যতিক্রম চিন্তা ব্যতিক্রম ব্যবস্থা ঠাই নাই স্কুল পাতিবলৈ নাওতে পড়ুয়াব শিক্ষার্থী যাক যাক শিশু হাতে হাতে ধরি কলরব করে উলাইছে বিদ্যালয়লৈ পিঠিত কিতাপর পূজা কিন্তু তেওঁলোকৰ লক্ষ্য স্থান সচৰাচৰ আমি দেখি থকা বিদ্যালয় নহয় তেওঁলোকে ঢাপলি মেলিছে নৌকা বিদ্যালয়লৈ হয় নাওতেই হব পাঠদান নাওতেই এইসকল শিশুৱে লাভ কৰিব জ্ঞান এই ব্যতিক্ৰম দৃশ্য আগৰতলাৰ ডুম্বুৰ হ্ৰদৰ হ্ৰদটোৰ চাপৰি থকা পৰিয়ালৰ শিশুসকলৰ বাবে ত্ৰিপুৰা চৰকাৰে গ্ৰহণ কৰিছে অভিনৱ পদক্ষেপ ৰাজ্যৰ কোনো শিশুৱে যাতে পৰিৱেশ পৰিস্থিতিৰ বাবে পঢ়া শুনা নকৰাকৈ থাকিব নালাগে তাৰ বাবে চাপৰিত বসবাস কৰা পৰিয়ালৰ শিশুসকলৰ বাবে নাওতেই পঢ়াশালী স্থাপন কৰাৰ ব্যৱস্থা কৰিছে সেই অনুসৰি ৰাজ্যত প্ৰথমবাৰলৈ স্থাপন কৰা হ'ল কাৰ্ব্ৰুক ডাকমুৰা গোমাতিবাৰী এছ বি স্কুল लेक का आइलैंड्स का बहुत सारे बच्चे थे मोर देन 50 वो लोग स्कूल एक्सेस करने में बहुत दिक्कत तो बच्चों का अटेंडेंस इम्प्रूव करने के लिए और एक्सेस इम्प्रूव करने के लिए वहाँ का ब्लॉक प्रोजेक्ट कोऑर्डिनेटर दामोदर तुगरा ने इनिशिएटिव लिया था तो वो बहुत सिर्फ बच्चों के लिए होगा उन लोगों को क्लास पहुँचाने के लिए होगा উল্লেখযোগ্য যে চাপৰিৰে ভৰি থকা এই বৃহত্তৰ অঞ্চলটোৰ শিশুসকলে পূৰ্বতে দূৰণিৰ বিদ্যালয়লৈ যাবলৈ টুলুঙা নাৱেৰে বিপদজনকভাৱে যাত্ৰা কৰিবলগীয়া হৈছিল অৱশেষত ৰাজ্যৰ শিক্ষা বিভাগে সমগ্ৰ শিক্ষাৰ অধীনত এনে এক ব্যৱস্থাৰ দ্বাৰা আৰম্ভ কৰিলে নৌকা বিদ্যালয় আগৰতলাৰ পৰা কাজল কৈৰী নিউজ 18 অসম নৰ্থ ইষ্ট